নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। নেশ্যনেল হেলথ মিছন অসমৰ ফালৰ পৰা পুনৰ এটি ভেকেঞ্চি আহিছে, প্ৰায় 233টাকৈ পোষ্ট মুকলি হৈছে। তো আপোনালোকে ফুল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰিব পাৰে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা। তো ইয়াতে গোটেইখিনি আপোনালোকে পাব, এই পোষ্টকেইটাৰ কাৰণে কি কি কোৱালিফিকেশ্যন লাগিব তথা কিদৰে এপ্লাই কৰিব লাগিব গোটেইখিনি আমি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এই পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে আপোনালোকক কিন্তু বৰ বেছি মই দিয়া নাই, 15 মে'লৈকে মাথোঁ ইয়াতে টাইম দিয়া হৈছে। তো আপোনালোকে এইকেইটা পোষ্টৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব। আৰু ইয়াতে বিশেষকৈ চিম্পল কোৱালিফিকেশ্যন যেনে ক্লাছ 10 বা হায়াৰ ছেকেণ্ডেৰী পাছ তেনেকুৱা ধৰণৰ পোষ্ট নাই, সকলোখিনি গ্ৰেজুৱেট লেভেলৰ হয়। আৰু এই পোষ্টবোৰ হৈছে এডিশ্যনেল কনচালটেণ্ট, যিটোৰ কাৰণে এক্সপিৰিয়েঞ্চো লাগিব। তো তাৰ উপৰি মেডিকেল বা পাব্লিক হেলথৰ গ্ৰেজুৱেট হ'ব লাগিব, কনচালটেণ্ট আছে ফেমিলি প্লেনিঙৰ, এডিশ্যনেল কনচালটেণ্ট মেণ্টেল হেলথ, তাৰপাছত এনেকুৱাকৈ এটা এটাকৈ পোষ্ট আছে। এইবোৰ আৰু আটাইতকৈ বেছি পোষ্ট থকাবোৰো আমি চাওঁ। তো প্ৰায়বোৰ পোষ্টতেই MBBS ডিগ্ৰী বা কিছুমানত যেনে কনচালটেণ্ট যিটো ফাইনেন্স প্ৰক্ৰিউমেণ্ট, ইয়াতে CA চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'ব লাগিব। তাৰপাছত ইয়াতে আটাইতকৈ বেছি পোষ্ট থকা কিছুমান পোষ্ট আছে যেনে কনচালটেণ্ট RKSK, এই পোষ্টটোৰ কাৰণে পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী লাগিব আপোনাক, ছ'চিয়লজি বা ছ'চিয়লজি বা হোম ছায়েন্স অথবা ওমেন ষ্টাডিজ, আৰু লগতে মিনিমাম 5 বছৰৰ এক্সপিৰিয়েঞ্চো লাগিব। তো ইয়াৰ পিছৰ পোষ্টবিলাকতো যেনে ষ্টেট এছিষ্টেণ্ট নাৰ্ছিং কোৱাৰ্ডিনেটৰ, GNM BSc নাৰ্ছিং, এইবোৰ লাগিব। তো মই গোটেইখিনি কৈ থকা নাই, আপোনালোকে এডভাৰ্টাইজমেণ্টত গোটেইখিনি চাই ল'ব ধুনীয়াকৈ। তাৰপাছত আছে ডিষ্ট্ৰিক্ট ডাটা মেনেজাৰৰ 13টাকৈ পোষ্ট, আৰু ইয়াতে আছে ফাইনেন্স কম লজিষ্টিক কনচালটেণ্টৰ আছে, MCOM বা চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'ব লাগে, হস্পিটেল এডমিনিষ্ট্ৰেটৰ আছে য'ত আপোনালোকক মাষ্টাৰ ডিগ্ৰী লাগিব হস্পিটেল এডমিনিষ্ট্ৰেশ্যন বা হস্পিটেল মেনেজমেণ্টৰ ক্ষেত্ৰত, আৰু আছে কাউন্সিলৰৰ আটাইতকৈ বেছি 93টা পোষ্ট, যিটোৰ কাৰণে আপোনালোকক গ্ৰেজুৱেশ্যন লাগিব ছ'চিয়লজিত অথবা ছাইক'লজিত অথবা ছ'চিয়েল ৱৰ্ক অথবা ছ'চিয়েল ছায়েন্সত। তাৰোপৰি ইয়াতে কৈছে 2 বছৰৰ এক্সপিৰিয়েঞ্চ। তাৰোপৰি আছে ব্লক প্ৰগ্ৰেম মেনেজাৰৰ 19টা পোষ্ট, MBA বা PGDM কৰা হ'ব লাগিব, 3 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব, ব্লক একাউণ্টছ মেনেজাৰৰ পোষ্ট আছে, BCOM লাগিব আৰু মিনিমাম 3 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব। তো আপোনালোকে NHMৰ যিটো অফিচিয়েল ৱেবছাইট https://nhmassam.gov.in গৈ অনলাইন এপ্লাই কৰিব লাগিব। শ্বৰ্ট এডভাৰ্টাইজমেণ্ট আৰু ফুল এডভাৰ্টাইজমেণ্ট ইয়াতে আছে, আৰু অনলাইন এপ্লাই কৰাৰ লিংকো ইয়াতে আছে। যিখিনি বন্ধু বান্ধৱীয়ে ভালদৰে এডভাৰ্টাইজমেণ্টটো চাই লয় আৰু কোৱালিফিকেশ্যনখিনি মিলে তেওঁলোকে নিশ্চয় এপ্লাই কৰিব। ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব আৰু আমাৰ ৱেবছাইটকেইটা ভিজিট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।